কেতিয়াবা খঙত লোৱা সিদ্ধান্ত আৰু হুৰমুৰকৈ লোৱা সিদ্ধান্তবোৰ ভাল নহয়। কেনেকৈ হ'ব কিয় হ'ব সেইবিলাক তোমালোকে ভাবিব নালাগে। তাইৰ অভিভাৱক হিচাপে মই এতিয়াও জীয়াই আছো। এইটো পাহৰি নাযাবা, তুমি তাৰ পত্নী। ঠিক তেনেকৈ তেওঁ মনত ৰখা উচিত যে তেওঁ মোৰ পতি। মই সকলো বুজিছো, মোক তহঁতে আৰু লগ কৰিব নালাগে। সময় বিচাৰিছে যেতিয়া আমি চাৰিজনী আৰু আজিৰ পৰা লগ নহওঁ। ইটছ মাই লাষ্ট এণ্ড ফাইনেল ডিচিশ্যন।